ৱেলকাম টু এম্বিশ্যন গ্ৰাউণ্ড। আসাম ফৰেষ্টৰ পৰা মোৰ 27 ওপৰত ভেকেঞ্চি আহিছে আৰু ভেকেঞ্চিৰ ডিটেইলছখিনি আপোনালোকে ইতিমধ্যে গমেই পাইছে হয়তো বেলেগ চেনেলৰ মাধ্যমত। তো মই এই ভিডিঅ'ত আলোচনা কৰিম মেইনলি চিলেবাছৰ ওপৰত, আপোনালোকে এক্সাম পেটাৰ্ণটো কি, কাৰণ আসাম ফৰেষ্টৰ যিকেইটা মানে পোষ্ট আছে প্ৰত্যেকটো পোষ্টৰ কাৰণে এক্সাম পেটাৰ্ণ কিন্তু অকণমান বেলেগ হৈ গ'ল এইবাৰ। ডেট মিনছ মোৰ 4 ষ্টেজত আপোনালোকৰ এক্সামিনেশ্যন হ'ব। সেইকাৰণে আপোনালোকে পোনপ্ৰথমে বুজি পাব লাগিব যে চিলেবাছ কি আছে আৰু চিলেকশ্যন প্ৰচিজিয়ৰ কি হয় আৰু কেনেকৈ আপোনালোকে ইয়াৰ বাবে প্ৰস্তুতি ল'ব। তো গোটেইখিনি কথা চোৱাৰ কাৰণে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, গোটেইখিনি চাই লওক, ঠিক আছে। পোনপ্ৰথমে আমি জাষ্ট এক ঝলক চাই ল'ম যে 264 ভেকেঞ্চি আছে ফৰেষ্টাৰ গ্ৰেড 1 আৰু 1226 ভেকেঞ্চি আছে ফৰেষ্ট গাৰ্ডত, 981 ভেকেঞ্চি আছে এ পি এফ কনষ্টেবল, 36 আছে ড্ৰাইভাৰ কনষ্টেবল আৰু 142 আছে ড্ৰাইভাৰ আণ্ডাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট, ঠিক আছে। তো যদি আপোনালোকে স্যালারি স্ট্রাকচার চায় তেনেহলে তলত চাব পাৰিব, 6400 টাকা গ্রেড পে হয়। তো গোটেই নোটিফিকেশনটো মই এবাৰ আপোনালোকক ডেসক্রিপশন বক্সত লিংকটো দি দিম টেলিগ্রাম চ্যানেলর, টেলিগ্রাম চ্যানেলের পৰা আপোনালোকে এখানে ডাউনলোড কৰি লব পাৰিব। জাস্ট মই আপোনালোকে এক্সাম প্যাটার্নের বিষয়ে আলোচনা করতে, এক্সাম প্যাটার্ন যদি চাবলৈ যাও একেবাৰে তলত আহিব লাগিব, ঠিক আছে। একেবাৰে তলৰ পিনে যদি যাও এক্সাম সিলেবাসটো আমি চাই লম কি কি আছে, চাই লওক। মোট 4 ষ্টেজত আপোনালোকে এক্সামিনেশ্যন হ'ব। পোনপ্ৰথমে চাম ফৰেষ্টাৰ গ্ৰেড 1। ফৰেষ্টাৰ গ্ৰেড 1ত ফাৰ্ষ্ট হ'ব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট। ডেট মিনছ আপোনাৰ ডকুমেণ্টবোৰ ভেৰিফাই কৰা হ'ব। ভেৰিফাই কৰাৰ পিছত আপোনাৰ ফিজিকেল ষ্টেণ্ডাৰ্ড ঠিকেই আছেনে নাই, ফিজিকেল ষ্টেণ্ডাৰ্ডছ বুলি ক'লে আপোনাৰ হাইট চাব, তাৰপিছত আপোনালোকৰ চেষ্ট এইবোৰ চাব, লগতে ডায়েবেটিছ এইবোৰ আছে নেকি এইবোৰ চেক কৰিব, ডায়েবেটিছ চায়েবেটিছ যাতে নাথাকে আপোনাৰ তেনেকুৱা এজন কেণ্ডিডেট হ'ব লাগিব। ফিজিকেল ষ্টেণ্ডাৰ্ডটো চোৱাৰ পিছত আপোনালোকে ডাইৰেক্ট যাব ফিজিকেল এফিচিয়েঞ্চি টেষ্টত। ফিজিকেল এফিচিয়েঞ্চি টেষ্ট মানে কি, ফিজিকেল এফিচিয়েঞ্চি টেষ্ট মুঠ 40 মাৰ্কৰ এক্সাম হ'ব, তাত আপোনালোকক দৌৰিব লাগিব, ৰেচিং হ'ব। ৰেচিং কিমান, 3200 মিটাৰ ফৰ মেল কেণ্ডিডেট, ডেট মিনছ পুৰুষৰ কাৰণে 3200 মিটাৰ দৌৰিব লাগিব 14 মিনিটৰ ভিতৰত। যদি আপুনি মহিলা তেনেহ'লে 800 মিটাৰ দৌৰিব লাগিব, চৰি 1600 মিটাৰ দৌৰিব লাগিব 8 মিনিটৰ ভিতৰত, ঠিক আছে, 1600 মিটাৰ 8 মিনিটৰ ভিতৰত। যদি ফিজিকেল এফিচিয়েঞ্চি টেষ্টত আপুনি কোৱালিফাই কৰে তেন্তে আপোনাক মতা হ'ব ডাইৰেক্টলি ৰিটেন টেষ্টত, আৰু ৰিটেন টেষ্টত মতা হ'ব মুঠ 5 কেণ্ডিডেটত। ডেট মিনছ যিমান ভেকেঞ্চি আছে তাৰ 5 কেণ্ডিডেট। তো ভেকেঞ্চি আছে কিমান, 264 আছে ফৰেষ্টাৰ গ্ৰেড 1ত, তাৰ মানে ইয়াতে মাতিব এপ্ৰক্স ধৰক 1200 কেণ্ডিডেট মাতিব, ঠিক আছে। আৰু মুঠ ভেকেঞ্চি যদি চাওঁ আমি, মুঠ আছে 2700 ওচৰে পাজৰে, 2700 × 5, ডেট মিনছ এপ্ৰক্স 8000 মানুহক মাতিব আপোনাৰ ৰিটেন টেষ্টৰ কাৰণে, ঠিক আছে। ৰিটেন টেষ্ট কিমানত হ'ব, 100 মাৰ্কছত হ'ব। এতিয়া ৰিটেন টেষ্টটো যদি আপুনি চিলেবাছ চায় তেনেহ'লে ৰিটেন টেষ্টৰ চিলেবাছৰ কাৰণে ওপৰত যাব লাগিব। ৰিটেন টেষ্টৰ চিলেবাছৰ ভিতৰত গোটেই ধুনীয়াকৈ ইয়াতে মেনশ্যন কৰা আছে, ঠিক আছে। ফৰেষ্টাৰ গ্ৰেড 1ত 100 মাৰ্কৰ এক্সাম হ'ব, 1 মাৰ্কে থাকিব এটা কুৱেশ্যনত, আৰু নেগেটিভ মাৰ্কিং কিন্তু ডেফিনেটলি আছে হাফ, ডেট মিনছ 0.50, এটা কুৱেশ্যন ৰং কৰাৰ লগে লগে আপোনাৰ হাফ মাৰ্ক কাটা যাব। আৰু চিলেবাছৰ ভিতৰত আছে মেথ, ৰিজনিং, ইংলিছ আৰু মেটাৰ্ছ ৰিলেটিং টু হিষ্ট্ৰী কালচাৰ অফ আছাম ইণ্ডিয়া, জেনেৰেল মেথামেটিক্স অফ হায়াৰ ছেকেণ্ডেৰী। চাওক ইয়াতে কি কৈছে, মেথামেটিক্স লাগিব হায়াৰ ছেকেণ্ডেৰী লেভেলৰ, আপোনাৰ মেট্ৰিক লেভেলৰ কিন্তু নচলিব, ঠিক আছে। ফৰেষ্টাৰ গ্ৰেড 1 আৰু জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ্ছ এইবোৰটো লাগিবই। ফৰেষ্টাৰ গ্ৰেড 1 আৰু APF কনষ্টেবল ড্ৰাইভাৰ এইবোৰৰ কাৰণে লাগিব। 100 মাৰ্কৰ এক্সাম হ'ব, 50 কুৱেশ্যন থাকিব, 9 আৰু 10 লেভেললৈকে থাকিব চিলেবাছ, মেথ, ৰিজনিং, GK, ইংলিছ ছেম চিলেবাছ, ইকনমি, পলিটি, কাৰেণ্ট এফেয়াৰ্ছ এইবোৰ থাকিব, ঠিক আছে। বাকী কুৱেশ্যন পেপাৰ হ'ব আছামিজ, বড়ো, বেংগলী, ইংলিছ, 4 মিডিয়ামত কুৱেশ্যন হ'ব, ঠিক আছে। এতিয়া আপুনি ৰিটেন টেষ্টত যেতিয়া কোৱালিফাই কৰিব, ঠিক আছে, কিন্তু এটা কথা ইয়াতে মেনশ্যন আছে, ৰিটেন টেষ্টত যিসকল কেণ্ডিডেটে এপিয়াৰ্ড কৰিব, মানে যিসকল কেণ্ডিডেটে মানে ৰিটেন টেষ্ট দিয়াৰ সুযোগ পাব, তেওঁলোকে কিন্তু এটা ৱাকিং টেষ্ট দিব লাগিব। ৱাকিং টেষ্ট ফৰেষ্ট গাৰ্ড আৰু ফৰেষ্টাৰ গ্ৰেড 1ৰ কাৰণে, ফৰেষ্টাৰ গ্ৰেড 1 আৰু ফৰেষ্টাৰ কাৰণে ৱাকিং টেষ্ট হ'ব 26 কিলোমিটাৰৰ মেল কেণ্ডিডেট। ডেট মিনছ আপুনি পুৰুষ হ'লে 26 কিলোমিটাৰ ধেমালি বুলি নাভাবিব, 26 কিলোমিটাৰ আপোনাৰ খোজকাঢ়িব লাগিব, আৰু যদি আপুনি মহিলা হয় তেনেহ'লে 16 কিলোমিটাৰ খোজকাঢ়িব লাগিব। কিমান সময়ৰ ভিতৰত, 4 ঘণ্টাৰ ভিতৰত, ঠিক আছে। দ্য ৱাকিং টেষ্ট উইল বি কোৱালিফাইং নেচাৰ অনলি, ইট উইল বি কেৰি নো মাৰ্কছ। তো ইয়াৰ কাৰণে কোনো ধৰণৰ মাৰ্কছ নহয়, জাষ্ট আপোনাৰ কোৱালিফাইং নেচাৰ। যদি আপুনি 4 ঘণ্টাৰ ভিতৰত 26 কিলোমিটাৰ দৌৰিব খোজকাঢ়িব নোৱাৰে তেন্তে কিন্তু ইউ উইল বি ডিছকোৱালিফাইড ফ্ৰম দিছ এক্সামিনেশ্যন। তো মনত ৰাখিব, আপুনি ডেইলি আজিৰ পৰা চেষ্টা কৰক ৱাকিং কৰাৰ কাৰণে, কেনেকৈ খোজকাঢ়িব লাগে, ঠিক আছে, খোজকাঢ়ক, চাইকেলিং কৰক, কিবা এটা কৰক এটলিষ্ট, ঠিক আছে। নেক্সট আপোনাৰ 16 কিলোমিটাৰ মহিলাৰ কাৰণে, মহিলাসকলেও কিন্তু দৌৰা দৌৰি আৰম্ভ কৰি দিয়ক, খোজকঢ়া, দৌৰা বুলি কোৱা নাই ইয়াতে, ৱাকিং বুলি কৈছে, 4 ঘণ্টা সময় বহুত সময় হয়, ঠিক আছে।
বাকী যেতিয়া আপুনি ৰিটেন টেষ্ট কোৱালিফাই কৰিব, ৰিটেন টেষ্ট কোৱালিফাই কৰাৰ লগে লগে আপোনাক মাতা হ'ব ওৰালৰ কাৰণে। ডেট মিনচ ভাইভাও আছে, ভাইভা কিমান মাৰ্কছৰ? 5 মাৰ্কৰ। এই মিলাই পেলাই টোটাল হৈছে 150। ডেট মিনচ এন চি চি যদি আপোনাৰ থাকে তেনেহ'লে আপুনি 5 মাৰ্ক পাব, নাথাকিলে এই 5 মাৰ্কটো আপুনি নাপায়, ঠিক আছে। মুঠ 150 ফৰেষ্টাৰ গ্ৰেড 1 আৰু ফৰেষ্ট গাৰ্ড আৰু এ এফ পি এফ কনষ্টেবলৰ কাৰণে 100 মাৰ্ক আৰু কনষ্টেবল ড্ৰাইভাৰৰ কাৰণে আছে 110 মাৰ্ক, ঠিক আছে। এইখিনি হৈছে এক্সাম পেটাৰ্ণ। এতিয়া আপোনাৰ প্ৰস্তুতি কেনেকৈ চলাব, প্ৰস্তুতিৰ কাৰণে মই ভিডিঅ' ক্লাছ অলৰেডি আৰম্ভ কৰিম ইউটিউবত, ঠিক আছে। কালিৰ পৰা ভিডিঅ' দিম। তো এ পি ডি চি এল আৰু এ পি এছ চিৰ আমি কোৰ্ছ আৰম্ভ কৰিছিলোঁ, তো ভিডিঅ' দিব পৰা নাই, কাৰণ হৈছে অফিচিয়েল অকণমান অসুবিধাৰ বাবে, এইকেইদিন অফিচৰ অকণমান মিটিং বা ছাইট ভিজিট থকাৰ কাৰণে মই ভিডিঅ' কণ্টিনিউ কৰিব পৰা নাই। অলৰেডি আৰম্ভ কৰিছিলোঁ এ পি ডি চি এলৰ ভিডিঅ', তো অহাকালিৰ পৰা কণ্টিনিউ যাব, যিহেতু এ পি এছ চিৰ নটিফিকেশ্যন ওলাই গ'ল পুনৰ। তো এ পি এছ চিৰ ভিডিঅ' আৰু এ পি ডি চি এলৰ ভিডিঅ' লগতে ফৰেষ্টৰ ভিডিঅ' কণ্টিনিউ থাকিব। তো নতুন কোনোবা থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰি দিব। ইমানেই, ধন্যবাদ।